Hi friends, welcome back to my YouTube channel. Prathome apnalok sokoluke moi mor YouTube channel or phalor pra swagatam janaisu. Aha koru apnalok sokolu bhale ase. Aji moi keidinman hol asolote video din buli diya hoa nai. Diya hoa nai mane asolote byastotar karone dibo pora nai. Video clip keita kintu bonuai hoi ase. Edit mora nasilu hetuke diya nai. Edit mora nasilu mane video tu asolote bahut dikhol hoise. Bonaute sebabe iman dikhol video proyojon nai aru apnalokeo jehetu okoman okhanti pai beshi dikhol hole gotike moi edit mari olop chuti kori disu aru aji moi apnalokok ki dekhabole ulaisu apnaloke hoyto thumbnail dekhi gom paise gotike moi aku ebar nokho aru apnaloke sai jaokson moi ki dekhabole ulaisu aru jodi ha apnalokor bhal lage tena hole comment kori please janabo aru jodi apnaloke moi video tu sai ase kintu subscribe kora nai tena hole subscribe tu kori দিব সাবস্ক্রাইব টু কই দিব লগতে তলত থকা বেল আইকনটো দবাই দিব এটা পিছে পৰে ভিডিও দিবলৈ উৎসাহ পাও এনেকুৱা ভিডিও পৰ আপোনালোকৰ কাৰণে যাতে আকো লৈ আহিব পাৰো হেবে সাবস্ক্রাইব টু কৰি দিব আৰু তলত থকা বেল আইকনটো দবাই দিব আমাৰ উৎসাহ বিলাক বহাই যাব গতিকে হকছন আমি এতিয়া ভিডিওটো ষ্টার্ট কৰো ভিডিওটো আপোনালোকে অলপ স্কিপ নকৰিব আৰু স্কিপ নকৰাকৈ চাই যাওক আজি ভিডিওটো বেছি দীঘল নহয় গতিকে চাই যাওকচোন আপোনালোকে মই কি দেখাব বিচাৰিছো তেতিয়া আপোনালোকে সম্পূৰ্ণকৈ বুজি পাব কেনেকৈ মই বস্তু কেইটা বনাইছো গতিকে ভিডিওটো স্কিপ নকৰিব সম্পূৰ্ণ ভিডিওটো চাই যাওক প্ৰথমে আমি চাহক আমি পেলনীয়া সামগ্ৰী কিদৰে আকৌ ইউজ কৰিব পাৰো এটো এটা বক্স হয় চিনি পাইছে সাগে মই ফ্লিপকার্টৰ পৰা কিবা পারচেজ কৰিছিল আৰু এটো তাৰ এটা হৰু বক্স হয় আৰু সেই বক্সটো মই বক্সটো দি মই এটা ষ্টোৰেজ বক্স বনাব বিচাৰিছো গতিকে কেনেকৈ বনাইছো মই আপোনালোকক দেখুৱাই আছো আপোনালোকে চাই যাব তাৰ বাবে মই ব্যৱহাৰ কৰিছো আঠা তাৰ পিছত আৰু কেটামান কাপোৰৰ টুকুৰা এনেকৈ বনাইছো চাও গম পাইছে সাগে দেখুতে একিটা কাপোৰ টুকুৰা মই ব্যৱহাৰ কৰিছো লগত আপোনাক এখন কেচি লাগিব কাপোৰটো কাটিবৰ কাৰণে কাপোৰটো মই বক্সটোৰ জোখত জোখ লৈ জেনেকে যোনটো সাইডে যিটো কাপোৰ দিছো যিটো কালৰৰ কাপোৰ দিছো হে কাপোৰটো জোখ লৈ পেলাই মই এনেকৈ লগাই গৈছো আঠা লগাই গৈছো প্ৰথমে বক্সটো বনাই লৈছো নিৰ্দিষ্ট কোনো জোখ মাখ বুলি নহয় বক্সটোৰ জোখতে মই কাটি তেনেকৈ বনাইছো আৰু কাপোৰটো অকণমান ঢিলা হৈ আছিল সেইকাৰণে মই অলপ মানে যোনটো চাইডে অলপ ঢিলা হৈ আছে এইফালে অকণমান ষ্টেবল মাৰি দিছো আৰু তেনেকৈ এইটো মই এটা বক্স বনালোঁ চাব দেখিবলৈ খুব ধুনীয়া হয় আৰু এইটো আপুনি কাগজৰ যে বক্স সেইটো মানে এনেকুৱা কাগজৰ বক্স আছিল বুলি ধৰিব পৰা নাযায় এনেকৈ কিছুমান সৰু সুৰা বস্তু থবৰ কাৰণে আপুনি এনেকুৱা কিছুমান বক্স পেলাই নিদি ব্যৱহাৰ কৰিব পাৰে তাৰপিছত মই আপোনালোকক দেখাম এযোৰ ফেব্ৰিক কৰা চাদৰ মেখেলা এইযোৰ মই ফেব্ৰিক কৰিছিলোঁ আজি আপোনাৰ চাৰি পাঁচদিনমান হৈছে ফেব্ৰিকটো কমপ্লিট হোৱা নাই যিহেতু একেৰাহে বহি থাকিব নোৱাৰোঁ গতিকে একেৰাহে বহিব পাৰিলেতো এদিনতেই হৈ যায় এদিন বা দুদিনত হৈ যায় কিন্তু বহি থাকিব যিহেতু নোৱাৰোঁ সেইবাবে দুদিনমান লাগিলে সময় এনেকৈ কাপোৰযোৰ বনাইছোঁ মেখেলাখনে চাদৰখনেহে আচলতে মই বনাইছোঁ ব্লাউজটো বনোৱা নাই কাপোৰযোৰ মোৰ আগৰে আছিলে আগৰ আছিলে উকা আছিলে কাপোৰযোৰ উকা আছিলে আগৰে আছিলে আৰু চিলাই কৰি থোৱাই আছিলে কাপোৰযোৰ কিন্তু কাপোৰযোৰ যিহেতু উকা আছিলে মই ভাবিলোঁ তেনেকৈ অকণমান ডিজাইন কৰি পেলাই পিন্ধো বুলি সেইবাবে কাপোৰযোৰ বনালোঁ আৰু কাপোৰযোৰ এনেকৈ ফেব্ৰিক কৰি বনাই মই ফটো এড কৰি দিছোঁ আপোনালোকে চাব ভিডিঅ' দিছোঁ ফটো এড কৰি দিছোঁ আৰু যদিহে আপোনালোকৰ ভাল লাগিছে তেনেহ'লে জনাবচোন এইখন চাদৰখন হয় চাদৰৰ আচলটোত মই এনেকৈ তিনিটা তিনিটা ডিজাইন দিছোঁ এনেকৈ তিনিটা তিনিটা ডিজাইন দিছোঁ দুইটা চাইডে তিনিটা তিনিটা দিছোঁ আৰু
এনেকে মেখেলাখনতো তেনেকে দুইটা সাইডে তিনটা তিনটা দিছোঁ। মাজৰ যে টুকুৰাটো দেখিছে তিনটা থকা, তিনটা ডিজাইন থকা সেইখন মেখেলাখন হয়। তাৰপিছত তলত থকাখন চাদৰ হয়। আপোনালোকে বুজিবৰ কাৰণে ছবি মানে ডিজাইনকেইটা দেখিবৰ কাৰণে মই অকণমান কুচাই পেলাই ডিজাইন কৰি দেখুৱাই দিছোঁ। কাপোৰযোৰ পিন্ধিলে আপোনালোকে বুজি পাব। আৰু ইটো চাইডলৈ মাজত যে দুটা দেখিছে সেই দুটা মই চাদৰখনৰ মিডলত পৰাকৈ দিছোঁ। তলৰখন চাদৰ হয় আৰু ওপৰৰখন মেখেলা হয়। ক'বচোন কেনেকুৱা লাগিছে। এইযোৰ হৈছে মই নিজে ফেব্ৰিক কৰা মেখেলা চাদৰযোৰ। আপোনালোকে কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব, কমেণ্ট কৰি জনাব। আৰু ভাবিছোঁ কাইলৈ মই এটা বিশেষ ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম, যিহেতু কাইলৈ মোৰ বাবে এটা বিশেষ দিন। গতিকে আপোনালোকে আশা কৰিছোঁ আপোনালোকে সেই ভিডিঅ'টো চাব আৰু মৰম দিব। আজিলৈ ইমানতে সামৰণি মাৰোঁ। আজিলৈ বাই বাই, থেংক ইউ।